আলপনাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো। আজি পুনৰ নতুন ব্লগ এটা লৈ আপোনালোকৰ ওচৰলৈ আহিছো। এইটো এটা ট্ৰেভেল ব্লগে হ'ব আৰু আজি আমি অকমান এফালে ওলাই যাম বুলি ভাবিছো। এতিয়া আমি গুৱাহাটীত নাই, এতিয়া যোৰহাটতহে আছো। যোৰহাটত আহিবলগা হ'ল, এনেই আহিলো, অকমান পাকেটা মাৰি যাওঁ বুলি আহিছিলো। আৰু সদায় যোৰহাটত আহিলে সোমাই থকা হয়, তেনেকৈ ক'তো যোৱা নহয়, সেইকাৰণে আজি আমি ঘূৰি যামগৈ। যোৱাৰ আগতে আমি ওচৰতে এঠাই আছে, তাৰ পৰা অকণমান ফুৰি আহোঁ বুলি ভাবিছোঁ। আপোনালোকে সকলোৱে চাগে যোৰহাটৰ মানুহখিনিয়ে বা সকলোৱে জানেই যে বৰভেটিৰ কথা সকলোৱে আপোনালোকে জানেই চাগে। তালৈকে অকণমান পাক এটা মাৰোঁ বুলি ভাবিছোঁ আৰু সৰু সুৰাকৈ ব্লগ এটা বনাই যাম, আপোনালোকক দেখুৱাই যাম মই। আৰু আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব, ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব নিজৰ বন্ধু বান্ধৱীসকলৰ মাজত। আৰু নতুনকৈ যিসকল আহিছে তেওঁলোকক মই স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আৰু তেনেহ'লে ব'লক গৈ থাকোঁ আমাৰ লগতে। আমি যাবলৈ বুলি ওলালোঁ, পিছফালে ৰুণ বহি আছে, আজি মনটো অকণমান বেয়া কিবা কথাত। এই নামঘৰ ভাগ যোৰহাটৰ ঢাপকটাৰ ওচৰতে আছে। এয়া হৈছে চাৰেঙীয়া বৰ নামঘৰ। ইয়াৰ কাষেদিয়েই পাৰ হৈ যাব লাগিব। সৰুকৈ ৰাস্তা এটা ভিতৰলৈ সোমাই গৈছে, সেইফালেদি আমি এতিয়া আগবাঢ়িছোঁ। সোমাই অহা ৰাস্তাটোৰ মুখতে আপোনালোকে ৰিক্সা, অটো বা মেজিক এনেকুৱাও পাব ইয়ালৈ আহিবৰ বাবে। যোৰহাটত থকা প্ৰায়ভাগ মানুহেই এইভাগ নামঘৰৰ কথা জানেই, গতিকে উলিয়াবলৈ অকণো অসুবিধা নহয়। আজিৰ বতৰটো যথেষ্ট ভাল, সেইকাৰণে আহি ভাল লাগিছে। এইখিনিতে আমি দিল্লী পাব্লিক স্কুল এখন পালোঁ, ওচৰতে হয়। নামঘৰ ভাগলৈ ইয়াৰ পৰা অলপহে দূৰত্ব। এইখন মই অকণমান দেখুৱাইছোঁ আপোনালোকক। আজি ইয়াতে কিবা পৰীক্ষাৰ চেণ্টাৰ পৰিছিলে, সেইকাৰণে বহুত মানুহৰ সমাগম দেখিছোঁ। আমি এতিয়া আগবাঢ়ি গৈ আছোঁ। আমি এতিয়া নামঘৰ ভাগলৈ সোমাই যোৱা আদৰণি তোৰণখন পাইছোঁহি আৰু। এইখনেই হৈছে আদৰণি তোৰণ। আমি ইয়াৰ তলেদিয়ে এতিয়া পাৰ হৈ যাম। মই অকণমান ভালকৈ দেখুৱাইছোঁ আপোনালোকক, এয়া দেখিছে। এতিয়া আমি এইফালেদি আগুৱাই যাব লাগিব। এই ঠাইখনৰ এটা চমু ইতিহাস আছে। এই ঠাইখন মায়াময়া সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী অষ্টভোজদেৱে 1768 খ্ৰীষ্টাব্দত স্থাপন কৰিছিলে। শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ পিছতে তেখেতেই বৈষ্ণৱ ধৰ্মৰ প্ৰধান ধৰ্মপ্ৰচাৰক আছিলে। আমি এতিয়া বৰভেটিলৈ সোমাই যোৱাৰ মূল তোৰণখন পাইছোঁ, এয়া দেখিছে আপোনালোকে। এতিয়া আমি এইফালেদি অকণমান দূৰ গ'লেই নামঘৰখন পামগৈ। এইখিনিতে ওচৰতে চাকি ধূপ লগাবলৈ এনেকুৱা সৰু সৰু দোকান দেখিলোঁ। ইয়াৰ পৰা আপোনালোকে চাকি ধূপ, নিমখ আৰু তেল ল'ব পাৰে। ইয়াতে নিমখ দান কৰিলে নিজৰ সকলো মনোকামনা পূৰ্ণ হয় বুলি ভক্তসকলে বিশ্বাস কৰে, সেয়েহে আমি তেলৰ পেকেট আৰু নিমখৰ পেকেট ইয়াত উচৰ্গা কৰিবলৈ লৈ লৈছোঁ। কিনি উঠি এতিয়া আমি আগবাঢ়িছোঁ। ভিতৰৰ পৰিৱেশটো সঁচাকৈ বৰ ধুনীয়া। বহুত ডাঙৰ ডাঙৰ গছ ৰুই থোৱা দেখিলোঁ। খুব সুন্দৰ লাগিছে পৰিৱেশটো, শান্ত সুন্দৰ পৰিৱেশ। বৰভেটিৰ এটা ইতিহাস আছে। বৰভেটি হৈছে শ্ৰী শ্ৰী অষ্টভোজদেৱৰ ভক্তসকলে তেখেতৰ আমন্ত্ৰণক্ৰমে ইয়ালৈ আহিছিলে আৰু সকলোৱে এচপৰা মাটি এটা স্থানত দান কৰিছিলে। আৰু সেই মাটি দান কৰাৰ ফলত এটা 16 ফুট ওখ ঢিপৰ অৰ্থাৎ ভেটিৰ সৃষ্টি হৈছিলে আৰু সেইটোৱে হৈছে ঐতিহ্যমণ্ডিত বৰভেটি। এয়া হৈছে বৰভেটিৰ নামঘৰ ভাগ। আমি এতিয়া ইয়াতে অকণমান চাকি ধূপ লগাই সেৱা কৰি ল'ম। আমি ইয়াতে চাকি লগালোঁ আৰু নিমখো ইয়াতে দান কৰিলোঁ। এইখিনিতে কেইজোপামান বকুল গছ দেখিলোঁ, এনেকুৱা জোপোহা জোপোহাকৈ তেওঁলোকে গছবোৰ ৰুই থৈছে। যথেষ্ট গছ চাৰিওফালে ৰুই থোৱা আছে মানুহক আকৰ্ষণ কৰিবলৈ আৰু ঠাইখিনি যথেষ্ট সুন্দৰ কৰি তুলিছে। আজি যিহেতু বহুত ৰ'দ দি আছিলে, সেইকাৰণে এই দলংখন যথেষ্ট গৰম হৈ গৈছিলে, ভৰি বতাহ পুৰিয়েই গৈছিলে। মই লৰালৰিকৈ যিখিনি পাৰোঁ তুলি ল'লোঁ আপোনালোকলৈ। ইপাৰ সিপাৰ হ'বলৈ এই সাঁকোখন তেওঁলোকে বনাই থৈছে, ধুনীয়াই লাগিছে, পৰিৱেশটোৰ লগত মিলি পৰিছে সাঁকোখন। আৰু চাৰিওফালৰ পৰিৱেশটো মই অকণমান ঘূৰাই আপোনালোকক দেখুৱাইছোঁ, যথেষ্ট সেউজীয়া আৰু ঠাণ্ডা পৰিৱেশ। সাঁকোখনৰ ওপৰেদি খোজকাঢ়ি আহোঁতে আমাৰ সকলোৰে ভৰি বতাহবোৰ পুৰি গৈছিলে যিহেতু আজি খুব ৰ'দ দি আছিলে, কিন্তু তথাপি ইয়ালৈ আহি বৰ ভাল লাগিলে।
আপোনালোকে যদি অহা নাই এবাৰ আহি চাব পাৰে, মনটো পবিত্ৰ হৈ পৰে। আশা কৰোঁ আজিৰ ব্লগটো আপোনালোকে ভাল পাইছে। ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ অহাসকলে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে তাকে আশা কৰিছোঁ। গতিকে পুনৰ এনেকুৱা ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।